আজি আমাৰ তাৰমানে সৰভোগ আগবাঢ়ি চক্ৰৰ অধীনত ভেৰভেৰী ভোলোকাডুবা ৰূপচি আদি ঠাইত আমি যিহেতু এটা আমাৰ সৰভোগ এৰিয়াত পাব্লিকৰ এটা কমপ্লেইন আছিলে, সেই কমপ্লেইন অনুসৰি আৰু লগতে আমাৰ সাংবাদিক বন্ধুসকলৰ এটা অভিযোগ আছিলে, সেই অভিযোগৰ ভিত্তিত আমি ভেৰভেৰী ভোলোকাডুবা ৰূপচি আদি ঠাইত আবকাৰী অভিযান চলাই প্ৰায় 1000 কেজি FW লগতে চোলাইমত প্ৰায় 200 লিটাৰ ডেষ্ট্ৰয় কৰা হ'ল। লগতে আমাৰ যিখিনি আবকাৰী অভিযান আমাৰ এইটো কণ্টিনিউ হৈ থাকিব বুলি আমি জনাব বিচাৰিছোঁ।